চৌদিশে ৰাসৰ আনন্দ উল্লাস। জ্ঞানদীপ যুৱ সংঘই একেৰাহে ভৰি দিলে ৰাস যাত্ৰাৰ অষ্টাদশ বৰ্ষত। অসমৰ চৌদিশে বৰ্তমান ৰাসৰ উল্লাস। গোলাঘাট জিলাৰ নুমলীগড়ৰ কাষৰীয়া তেলগৰম অঞ্চলৰ ঢলাপাৰাৰ জ্ঞানদীপ যুৱ সংঘৰ ৰাসৰ ক্ষেত্ৰত কোনো বছৰেই পিছ পৰি ৰোৱা নাই। একেৰাহে ওঠৰটা বছৰত ভৰি দিলেহি এই জ্ঞানদীপ সংঘই। ৰংগং, ঢলাপাৰ, পকাংগ্ৰান্ত আৰু স্থানীয় ৰাইজৰ সহযোগত বিগত বৰ্ষসমূহৰ দৰে এইবাৰো তিনিদিনীয়াকৈ উদযাপন কৰিছে শ্ৰীকৃষ্ণৰ ৰাস যাত্ৰা। প্ৰথম দিনাৰ অৱতাৰ নাট্যগোষ্ঠীৰ নিবেদন সঁচাই আকৰ্ষণীয় আছিল। উদ্যোক্তাসকলে ৰাস যাত্ৰাৰ সন্দৰ্ভত এনেদৰে ভাষ্য ৰাখে। জ্ঞানদীপ যুৱ সংঘই যোৱা বিগত ওঠৰটা বছৰে এই স্থানতে ৰাস অনুষ্ঠিত কৰি আহিছে আৰু আগন্তুক সময়ছোৱাতো জ্ঞানদীপ যুৱ সংঘই এইদৰে ৰাস উদযাপন কৰি যাব। বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এই অঞ্চলত এনেকুৱা কোনো দল, সংগঠন বা কোনো অনুষ্ঠান নাই যিয়ে নেকি ধাৰাবাহিকভাৱে এই ৰাস অনুষ্ঠান ধাৰাবাহিকভাৱে কৰি আহিছে। একমাত্ৰ এটাই অনুষ্ঠান আছে, জ্ঞানদীপ যুৱ সংঘ। এই জ্ঞানদীপ যুৱ সংঘ ইয়াৰ সকলো যুৱক যুৱতী, সকলো বৃদ্ধৰ পৰা ধৰি পেলাই সকলো ধৰণৰ লোককে এই অনুষ্ঠানটোৰ লগত সাঙুৰি বিগত বৰ্ষসমূহতো ৰাস উদযাপন কৰি আহিছে আৰু আগলৈকো এই ৰাস উদযাপন কৰি যাব। আমাৰ এই ৰাস অনুষ্ঠানৰ জৰিয়তে আমি যদিও আৰ্থিকভাৱে যিমান সফল হ'ব লাগিছিল সেই সফলতা আমি লাভ কৰিব পৰা নাই, তথাপিতো আমাৰ এটাই প্ৰচেষ্টা যাতে আমাৰ এই অঞ্চলৰ যিসকল যুৱক যুৱতী আছে, যিসকল আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালী আছে, তেখেতসকলে যাতে এটা প্লেটফৰ্ম পায় আৰু তেখেতসকলে সাংস্কৃতিক দিশটোত সেই দিশটোত যাতে আগবাঢ়ি যাব পাৰে। আৰু আমি এটা কথা গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ এই মঞ্চতে বিভিন্ন সময়ত এই ৰাস অনুষ্ঠানৰ লগতে জড়িত হৈ অভিনয়েৰে বহুকেইজন যুৱক যুৱতী বৰ্তমান সময়ত বিভিন্ন প্ৰতিষ্ঠিত মঞ্চত, থিয়েটাৰ হওক বা আমাৰ চেনেলসমূহতো, যি আমাৰ চেনেলত এই চিৰিয়েল বা এনেকুৱা কিবা কিবি হৈ আছে সেইসমূহতো আমাৰ ইয়াৰ পৰাই গৈ পেলাই বৰ্তমান সময়ত প্ৰতিষ্ঠিত হৈছে। গতিকে আমি এই ক্ষেত্ৰত আমি গৌৰৱান্বিত আৰু জ্ঞানদীপ যুৱ সংঘই এই ধাৰাবাহিকতা ৰক্ষা কৰিব আৰু আগন্তুক সময়ছোৱাতো এই ৰাস অনুষ্ঠানক আগবঢ়াই নিব, লগতে আমাৰ যি নৱপ্ৰজন্ম আছে এই নৱপ্ৰজন্মক কলা সংস্কৃতিৰ দিশতে, সামাজিক দিশটোত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ। গোলাঘাটৰ পৰা ৰণ্টু বৰা, অসম টুডে'।